আচলতে এইখিনি আজি আমাৰ কোমোৰা নাই আজি শেষ গছৰ ফিনিচিঙৰ লাজ গোটেই বছৰতো আৰু গাজ খাবলৈ নাপাওঁ আজি এটা লাজ গাজ তাৰপিছতে মাংস কেইটকামান আনিলোঁ মাংস কেইটকামান হ'লেহে ভাল লাগে আচলতে গাজৰ লগত যে তাৰপিছতে মই আলু কেইটকামান কাটি ল'লোঁ ৰচুনটো একেবাৰে শেষ হৈছেগৈ আৰু নাই আৰু ইমান দাম এটা ৰচুনৰ দামেই দহ টকা সেইকাৰণে আনিব নোৱাৰিলোঁ সঁচাকৈয়ে মানুহ যে যিমান পায় সিমানতে সন্তুষ্ট হ'ব লাগে মানুহৰ জীৱনটো আঘাতে কেতিয়াবা শেষো হৈ যায় সেইকাৰণে যিমানখিনি পায় মানুহ সিমানতে সন্তুষ্ট হ'ব লাগে নহ'লে যে মানুহৰ বিপদ আহিব পাৰে একেবাৰে জীৱনটো শেষ হৈ যোৱাতকৈ মানুহৰ মানুহ যদি ভাবিছিল যে চলিব পাৰে কম পইচাতে মানুহে ধুনীয়াকৈ চলিব পাৰে নহয় জানো বাৰু এখন সংসাৰ এইটো কপ মালি মই ইমান এইটো ভাল নাপাওঁ দেই নিমখীয়াহে ভাল পাওঁ নিমখীয়া আনিবলৈ কৈছিলোঁ এটা মানে কপ নাটনি কি বুলি কয় নিমখীয়া এটা আছে নহয় হেৰি এনেকুৱা কিন্তু ইমান এটা ভাল নাপাওঁ তাৰপিছত ঘৰৰে কল পকুছে ৰাতিপুৱাই সেই আৰাম হৈ পৰি লৈছোঁ চাহ একাপ খাই লওঁ দিনটোৰ কাৰণে কাপটো খালি হৈ আছে চাহটো জ্বলাই আছোঁ ৰাতিপুৱাই সেই চাহ একাপ খাই লওঁ দিনটোৰ কাৰণে মন ভাল লাগিব মানুহে লোভেপৰা পাপেই মৃত্যু সঁচাকৈ মানুহৰ এটা জীৱন কেতিয়াবা খাওঁতে অকণমান মানুহৰ অকণমান হেৰি উচ্চাকাংক্ষী হ'বলৈ গৈ মানুহৰ জীৱনটো কেতিয়াবা একেবাৰে শেষ হৈ যায় গোটেই জীৱনটোৱে শেষ হৈ যায় বিস্কুটৰ ফুলপোৱা দেখিছেনে ন ধুনীয়া তেনে এজোপা নাৰিকল গছ আৰু কোমোৰা এটা আনিলে বজাৰৰ পৰা কোম আগতে আমাৰ ঘৰত ইমান কোমোৰা লাগি থাকে আমি আনক দিওঁহে ডাঙৰ ডাঙৰ ইয়াতকৈও ডাঙৰ ডাঙৰ কোমোৰা এতিয়া এই কোমোৰাটোৰ নাম পঞ্চাছ টকা চাওকচোন কালি আমাৰ ঘৰত বহুত কোমোৰা আছে তে আমি লোকক দিব পাৰিছোঁ এতিয়া আজি আমাৰ ঘৰত কোমোৰা নাই সেইকাৰণে মানুহৰ জীৱনবোৰ যে কিমান তাকে কৈছোঁ আজি আজি মানুহৰ জীৱনটো কোনো গেৰাণ্টিয়ে নাই আজি আছে কাইলৈ নাই সঁচাকৈ এতিয়া আমি পঞ্চাছ টকা দি এই কোমোৰাটো কিনি খাব লগা হৈছে সঁচাকৈ ৰাতিপুৱাই নিমখ খালোঁ অকলো আৰু অকল চুলি বিচালৰ কাহিনীয়ে আৰু এতিয়া হয়তো বহুত কষ্ট পাইছে তেওঁলোকৰ টোপনি নাই ম'হৰ কামোৰ বিশেষকৈ গৰম ইমান গৰম তেওঁলোকে এ চি ৰুমত থকা মানুহবিলাকে আমিবোৰ সাধাৰণ মানুহ আমিবোৰ এনেকৈয়ে জীৱন সেই কটাব পাৰোঁ বিচনীখন কাৰেণ্ট গুচি গ'লে আমি বিচনীয়ে আমি মাৰি ৰাতিটো কটাব পাৰোঁ আমাৰ ল'ৰা ছোৱালীয়েও তেনেকৈ অভ্যাস হৈ গৈছে কিন্তু কিছুমানৰ জীৱনবিলাকতো একেবাৰে বেলেগ নহয় জানো বাৰু তেওঁলোকেতো নোৱাৰে ন তেওঁলোকে এটা বিলাসী জীৱন কটাই আহিছে যেতিয়াৰ পৰাই হওক যেতিয়াৰ পৰাই নহওক তথাপিও এ চি ৰুমত থাকিছে এতিয়া ম'হৰ কামোৰ খাইছে এতিয়া চাগে অনুতপ্ত হৈছে কি ভুল কৰিলোঁ দুদিনমান সুখৰ কাৰণে মানুহে গোটেই জীৱনত ভুল কৰি পেলাই সঁচাকৈয়ে এনেকুৱা বহুত কাহিনী দেখিবলৈ পোৱা যায় প্ৰায় আজিকালি ছ'চিয়েল মিডিয়াত সঁচাকৈ অকণমান সুখৰ কাৰণে মানুহে কেতিয়াবা গোটেই জীৱনটোৱে শেষ কৰি পেলায় সেইকাৰণে বেয়া লাগে আচলতে আমাৰ চিন্তা ভাৱনাবোৰ কেতিয়াবা ক'ৰবাত একেবাৰে ভুল হৈ যায় নেকি বাৰু ক'ৰবাত চিন্তা কৰিবলগীয়া আমাৰ শক্তিখিনি কমি যায় নেকি বাৰু ক'ৰবাত আমি চিন্তা কৰিব নোৱাৰোঁগৈ নেকি বাৰু কেতিয়াবা আমাৰ ভুল নে আমাৰ মনটো উচ্চাকাংক্ষী হোৱাৰ বাবে এনে ভুল হয় নে আমাৰ চিন্তা কৰিব পৰা ক্ষমতাবোৰ কম হৈ যায় নে আমাৰ চিন্তা শক্তিয়ে ঢুকি নাপায়গৈ কিছুমান কথা যে ভৱিষ্যতে আমাৰ কি হ'ব এনেকুৱা ভুলৰ পৰিণাম সঁচাকৈ যে বেয়াই হয় এদিন কাৰণ বৰ্তমান এখন আইন আছে নহয় জানো বাৰু আইনৰ চকুটো সদায় দুখী দুখীয়ে নহয় জানো বাৰু আপুনি যিমানেই কিনিব বিচাৰক যাকে কিনিব বিচাৰোঁ যাকে কিনিব নিবিচাৰোঁ খালী কাপটো লৈ আছোঁ মই সেইকাৰণে কৈছোঁ জীৱনটো এই খালী কাপৰ দৰে কোন মুহূৰ্তত যি কাপটো খালী হৈ যায় আমি নিজেও ক'ব নোৱাৰোঁ আজি এটা ভৰ্তি কাপ কাইলৈ হয়তো এনেকুৱা খালী হৈ যাব পাৰে খালী হয়তো মই পানীটোপাও নাপাব পাৰোঁ খাবলৈ কাৰণে এনেকুৱাও হৈ যাব পাৰে মোৰ জীৱনটো সেইকাৰণে মানুহে সদায় কিছুমান কাম কৰোঁতে ভাবি চিন্তি কাম কৰিব লাগে মানুহে ইমান পাইছোঁ বুলিয়েই মানুহে ইমানো মানে বিলাসিতা কৰিব নালাগে বা ইমান উচ্চাকাংক্ষী হ'ব নালাগে যিমান পাইছে মানুহ সিমানতে সন্তুষ্ট হ'ব লাগে গাখীৰটো বেছি হোৱাৰ কাৰণে বগা হৈ থাকিলে কফি ৰংটো নাহিলে গাখীৰ একদম বেছিকৈ ঢালি দিয়া হৈ গ'ল সেইকাৰণে কি হয় কফিখিনি এনেকুৱা হৈ থাকিলে আচলতে এইখিনি কফি হয়